To my channel, আপোনালোক সকলোকে মই অন্য এটি ভিডিওলৈ স্বাগতম জনাইছো। আজি এসপ্তাহমান হল বিয়া রোডে দেখা নাই, এটো কারণে অলপ অলপ মূৰটো বিখাইছে, গাটো ভাল লগা নাই। বাহিৰৰ পৰিৱেশটো চাওকচোন, কিমান হিম পৰিছে, দিনক দিনে বেছি হৈ হৈ আহি আছে ঠাণ্ডা। আমাৰ তেল দিলোঁ, তেল গৰম হৈ গ'ল, এতিয়া দিম ইয়াত হেৰিখিনি, এইখিনিতে অকণমান ভালদৰে ভাজি ল'ম। এতিয়া দি দিছোঁ হালধি, অকণমান ভাল, এতিয়া দি দিম বিলাহীখিনি, ইয়াত এড কৰিম এতিয়া নিমখ। এইখিনি ভালদৰে ভাজি ল'ম, ধুনীয়াকৈ ভালকৈ ভাজিবলৈ দিম ভাজি ভাজি। এইখিনি বনাই থাকোঁতে মই এবাৰ ভুকুচাত লৈ আছিলোঁ, তো শুই আছে, এই আছা শুই আছে, ভুকুচাত বান্ধি লৈছিলোঁ ধুনীয়াকৈ, এতিয়া শুই থাকিলে ধুনীয়াকৈ শুই আছে। কি হৈ গৈছে, এতিয়া মই ইয়াত দিম অকণমান জিৰা, নহয় ধনিয়া, ধনিয়া পাউডাৰ আৰু জিৰা পাউডাৰ দিম, বেছি নিদিওঁ নেজাষ্ট, অলপ জালুকৰ গুড়ি লৈছোঁ, জালুকৰ গুড়ি দিম দুই চামুচ, ৰেড চিলি এতিয়া ইয়াত দি দিম শুকান মাছৰ গুড়ি এক চামুচ, মই ঘৰৰ পৰা খুন্দি আনিছিলোঁ, এচামুচ দি দিছোঁ, মই অকণমান গৰম কৰি ল'ম, ভাজি ল'ম। এতিয়া ইয়াত এড কৰিম ভালকৈ সিজিবৰ কাৰণে পানী, পানী অলপমান দি দিব বেছিকৈ, বেছিকৈ মানে জোখতে দিব, কমা শুকাই দিব লাগিব পানীটো বইল বইল কৰি, তেতিয়াহে অলপ খাই ভাল লাগে, টেষ্ট হয়। এতিয়া ভালদৰে উতলিবলৈ দি দিম, গেছৰ ফ্লেমটো ডাঙৰ কৰি দিম, উতলিব, ভালদৰে উতলি আছে, বঢ়াই দিম, অকণমান ডাঠ উতলাই দিম, বঢ়াই দিম। এয়া শুকান মাছৰ বিলাহীৰ ৰেডি হৈ গ'ল, কি বুলি ক'ম জানো। এতিয়া বুট দালি মই তেল মাৰিব লৈছোঁ, বুট দালিখিনি মই বইল কৰি ল'লোঁ, দুটা চিটি দি পিঁয়াজ কাটি লৈছোঁ, আদা নহৰু লৈছোঁ, এটা বিলাহী দিম, এতিয়া তেল গৰম হৈ গৈছে আমাৰ, সেইটো কাৰণে মই ইয়াত কেইটামান দি দিম জিৰা, জিৰা ভাল লাগে, জিৰা এতিয়া দি দিছোঁ, পিঁয়াজ আদা নহৰুখিনি দি দিছোঁ, কেঁচা স্মেলটো নোযোৱালৈকে ভাজিব লাগিব, সেইখিনি ভজা হৈ গৈছে ভালকৈ, তো এতিয়া মই ইয়াত কাটি কৰিছিলোঁ সৰু সৰু কৰি, বিলাহীখিনি এড কৰিম, অকণমান দিম নিমখ, কাৰণ মই দালিখিনি বইল কৰোঁতে নিমখ দি লৈছিলোঁ, সেইটো কাৰণে কম কৰি, ইয়াত দি দিম অকণমান ধনিয়া পাউডাৰ আৰু অকণমান জিৰা, বেলেগ একো পাউডাৰ নিদিওঁ, এটাই ভাল লাগে। এয়া চাওক মোৰ দালি ভালদৰে হৈ গৈছে, মই ইয়াত মচলাখিনি ভালদৰে সিজিছে, এতিয়া মই ইয়াত দি দিম দালিখিনি, দালিখিনি দি দিলোঁ, এতিয়া ভালদৰে উতলিবলৈ দিম, গেছৰ ফ্লেমটো হাই কৰি দিছোঁ, ভালদৰে উতলিছে, ইয়াত মই দুটা জলকীয়া দি দিছোঁ, বৰ ভাল লাগে এনেকৈ খাই, ইয়াত মই দুটা জলকীয়া দি দিছোঁ, লাষ্ট ইয়াত মই দি দিম ধনিয়া পাত, দালি হৈ গ'ল, বুট দালি আপোনালোকেও এনেকৈ খাইছে কৈছোঁ, এনেকৈ তেল মাৰি বৰ ধুনীয়া লাগে খাই, এতিয়া মই অফ কৰি দিম। আমাৰ কি হ'ল, আমি বহুত দিন হ'ল গাহৰি খোৱা নাই, তো সিহঁতৰ বাপেকে আনিলে, সেইদিনা গাহৰি পাই পিনি ক'লে যে মই গাহৰি আনিলোঁ, তো গাহৰি আনি বনাই মেলি খালোঁ, গাহৰি খাই আমাৰ ৰাতি 2টা বজাৰ পৰা 2টা বমি কৰিছোঁ ময়ং আৰু মই, 2টা বমি কৰি পাছদিনাখন মেডিকেল গ'লোঁ, মোক ইনজেকশ্যন 2টা দিলে, তো ৱেট গেছৰ টেবলেট দিছে, ইনজেকশ্যন 1টা আৰু 2টা, ইয়াৰ
হেনেকে হল আমি বাহিরত গাহৰি খাই আমাৰ এনেকুৱা অৱস্থা হল বাহিৰত যিমান গাহৰি পালো আমি গাহৰি কেতিয়াও নাখাওঁ মানুহজনে কৈছে যে কেতিয়াও তোমালোকক আৰু মই গাহৰি নুখুৱাওঁ বাহিৰত তো আমাৰ একচুৱেলি কি কাৰণে হল নাজানো বাহিৰত গাহৰি খোৱা কাৰণে হল নে কাৰণ এইটো গাহৰি ফ্ৰেছ আছিল নাই তাকো নাজানো আমাৰ তাতো পুৰা ফ্ৰেছ পায় ন লগালগ কাটে আৰু আমি সেনেকে লৈ আহোঁ তো ইয়াততো একো নাজানো কেনেকে কি চিষ্টেমত পায় গাহৰি আৰু এটা লগতে কি হ'ল গাহৰিটো মই বইল কৰিয়ে বনাইছোঁ গাহৰি মানে বহুত দিনৰ মূৰত খোৱাৰ কাৰণে হ'ল যদিও নাজানো তো জানো কিহৰ কাৰণে হ'ল হ'ৰা মুঠতে গাহৰি খোৱাৰ পাছৰ পৰাই আমাৰ এনেকুৱা অৱস্থা তো আমি গাহৰি বাহিৰত প্ৰায় মানে চবকে নাখাবলেই ক'ম চবৰতো একে নহয় ন তো নিজৰ চইচ তেওঁলোকে খাই যদি খাব পাৰে কিন্তু আমাৰ ফালৰ পৰা আমি জীৱনত কেতিয়াও আৰু বাহিৰত গাহৰি নাখাওঁ ভিডিঅ'টো ইমানটা সামৰি মাৰিছোঁ যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব